অখিল গগৈ ডাঙৰীয়াই আজি ৰাতিপুৱা বিধানসভাৰ প্ৰাংগণত এখন নক্সা এখন ছবি প্ৰদৰ্শন কৰিছে তাতে মুখ্যমন্ত্ৰী ডাঙৰীয়াক তেখেতে ধৃতৰাষ্ট্ৰ বুলি কৈছে। তেখেতৰ মতে অসমত নাৰীৰ ওপৰত নিৰ্যাতন হৈছে, দুঃশাসনে নিৰ্যাতন চলাইছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই নীৰৱ ভূমিকা পালন কৰিছে। মই অসমৰ ৰাইজক ক'ব খোজোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই নাৰীৰ সুৰক্ষাৰ কাৰণে কিমানখিনি কৰিছে আৰু তেখেতে অতি দৃঢ়ভাৱে নাৰীক যোনেই কাঠ হাত দিছে, নাৰীক ব্যৱহাৰ কৰিছে, মুখিমূৰ কৰিবলৈ অহৰহ প্ৰয়াস চলাইছে। মই এতিয়া এটা কথা ক'ব খোজোঁ, অসমত যিসকলে নাৰীক ধৰ্ষণ কৰে, নাৰীক দুৰ্ব্যৱহাৰ কৰে, নাৰীক অসন্মান নকৰে, মেক্সিমামেই হৈছে 90% হৈছে এটা বিশেষ সম্প্ৰদায়ৰ ব্যক্তি। আৰু এই বিশেষ সম্প্ৰদায়ৰ ব্যক্তিসকলৰ পৃষ্ঠপোষক কোন, মুখ্য পৃষ্ঠপোষক কোন? অখিল গগৈ ডাঙৰীয়া। এই বিশেষ সম্প্ৰদায়ৰ দুঃশাসনসকলৰ জ্যেষ্ঠ ভাতৃ কোন? দুৰ্যোধন অখিল গগৈ ডাঙৰীয়া। গতিকে দুৰ্যোধনকো মুখিমূৰ কৰা হ'ব আৰু দুঃশাসনকো মুখিমূৰ কৰা হ'ব। আমাৰ চৰকাৰে এই ক্ষেত্ৰত কোনোদিনেই থমকি নৰয়। মই আকৌ কৈছোঁ, যিসকল দুঃশাসনে নাৰীক অত্যাচাৰ কৰে, নাৰীক ধৰ্ষণ কৰে, এই দুঃশাসনসকলৰ পৃষ্ঠপোষকতা কোনে কৰি আহিছে? ককায়েক ৰূপী দুৰ্যোধন অখিল গগৈ ডাঙৰীয়াই। ক'ৰবাত মাটি দখল কৰিবলৈ তেখেতলোক গৈছে, তেতিয়া অখিল গগৈ ডাঙৰীয়াই হুলস্থুল কৰিছে, ক'ৰবাত গৈ নাৰী ধৰ্ষণ কৰিছে, আৰক্ষীয়ে ব্যৱস্থা লৈছে, অখিল গগৈ ডাঙৰীয়াই আৰক্ষীৰ বিৰুদ্ধে চিঞৰিছে, আৰু কোনোবাই গৈ ডকাইতিত লিপ্ত হৈছে, পুলিচৰ লগত মাৰামাৰিত, পুলিচক মাৰিবলৈ গৈ এনকাউণ্টাৰত কোনোবা এনেকুৱা ডকাইত মৃত্যুমুখত পৰিছে, বিধানসভাত তালফাল কোনে লগাইছে? এই দুৰ্যোধন অখিল গগৈ ডাঙৰীয়াই। গতিকে অসমৰ আবাল বৃদ্ধ বনিতা সকলোৱে জানে যে এই বিষয়ক ব্যক্তি যিসকল দুঃশাসন, যাক দুঃশাসন বুলি অখিল গগৈ ডাঙৰীয়াই অভিহিত কৰিছে, সঁচাকৈও তেওঁলোক দুঃশাসন। এই দুঃশাসনৰ ককায়েক দুৰ্যোধন অখিল গগৈ ডাঙৰীয়া। গতিকে অখিল গগৈ ডাঙৰীয়া, আপোনাৰ ভাতৃসকলক বুজাওক যে নাৰীক ধৰ্ষণ কৰিব নাপায়। আপোনাৰ ভাতৃসকলক কওক নাৰীক সন্মান কৰক, তেতিয়া অসমখন বহুখিনি ঠিক হ'ব, বহুখিনি অসমখন শান্তিত থাকিব বুলি আমি উপলব্ধি কৰোঁ। অখিল গগৈ ডাঙৰীয়াৰ পৰা এইটো এটা কমেণ্ট বিচাৰক, তেখেত উজনি অসমৰ হয় আৰু তেওঁৰ ভায়েকসকলেই মাছ বন্ধ কৰিম বুলি কৈছে। অখিল গগৈ ডাঙৰীয়াই যাক পৃষ্ঠপোষকতা কৰে, কংগ্ৰেছে যাক পৃষ্ঠপোষকতা কৰে, তেখেতসকলৰ ভাতৃ, তেখেতসকলৰ কোনোবা ল'ৰা, সেইসকলেই উজনিলৈকে মাছ নপঠাওঁ বুলি কৈছে। তেখেতসকলে এটা কমেণ্ট কৰক, তাৰপাছত ডেফিনেটলি আমি নিশ্চয়কৈ ব্যৱস্থা ল'ম বুলি উজনিৰ ৰাইজক আমি আশ্বস্ত কৰিছোঁ।